নাগৰিকত্ব সংশোধনী আইনক লৈ সমগ্ৰ দেশতে বিতৰ্ক হৈছিল প্ৰতিবাদ হৈছিল সেই নাগৰিকত্ব সংশোধনী আইনৰ অধীনত অসমত কিমানজনে নাগৰিকত্ব পাইছে বা কিমানজনে আবেদন কৰিছে কাৰ অধীনত নাগৰিকত্বৰ বাবে অসমৰ এতিয়ালৈকে আঠজন লোকে আবেদন কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নাগৰিকত্ব সংশোধনী আইনৰ অধীনত নাগৰিকত্ব লাভ কৰা লোক সন্দৰ্ভত কৰিছে গুৰুত্বপূৰ্ণ মন্তব্য আঠজন আবেদনকাৰীৰ ভিতৰত দুজনৰ সাক্ষাৎকাৰ গ্ৰহণ কৰা হৈছে কি কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সবিশেষ জনাব বিচাৰিছোঁ এই মূৰ্ত তিচান নিউজৰ দৰ্শকসকলক নাগৰিকত্ব সংশোধনী আইনৰ অধীনত নাগৰিকত্বৰ বাবে অসমৰ আঠজন লোকে আবেদন কৰিছে অসমত আৰু এই সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে আঠজন আবেদনকাৰীৰ ভিতৰত দুজনৰ সাক্ষাৎকাৰ এতিয়ালৈকে গ্ৰহণ কৰা হৈছে মুখ্যমন্ত্ৰীয়ে লগতে মন্তব্য কৰে যে যি কা আন্দোলন হৈছিল সেই কা আন্দোলনত মৃত্যু হোৱা পাঁচজন লোকৰ হিচাপ দিব লাগিব অসত্যৰ আধাৰত হৈছিল নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদ এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছে যে নাগৰিকত্ব সংশোধনী আইনৰ যি বিৰুদ্ধে যি প্ৰতিবাদ হৈছিল সেই প্ৰতিবাদ অসত্যৰ বিৰুদ্ধে হৈছিল মিছা প্ৰচাৰ চলোৱা হৈছিল আৰু যি আঠ পাঁচজন লোকের মৃত্যু হয়েছে সেই পাঁচজনের হিসাব মন্তব্য করেছে মুখ্যমন্ত্রী মুখ্যমন্ত্রী তথ্য প্রকাশ কৰিছে যে নাগরিকত্ব সংশোধনী আইনের অধীন এতালেক আঠজন লোক আবেদন কৰিছে এই আঠজন আবেদনকারীর ভিতর দুজনের হে সাক্ষাৎকার গ্রহণ করা হয়েছিল কি কৈছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় মন্তব্য আছে মন্তব্য শুনে বিচার এমেণ্ডমেণ্ট এক্ট পাঁচজন শ্বহীদে ঢুকালে আৰু এতিয়ালৈকে কাট আবেদন কৰিছে দুজন ইফ দ্য কেচেছ আৰ বিফৰ টু থাউজেণ্ড ফিফটিন হেভ টু গিভেন এ চান্স টু এপ্লাই ইফ নট এপ্লাই প্ৰচিডিং উইল কণ্টিনিউ চ' দ্য কেছ হেজ টু পজিবিলাক এফ টিত কেচ আছে টু থাউজেণ্ড ফিফটিনৰ আগত দুই তিনিমাহ কেচবিলাক ৰখাই পেলাই তেওঁলোকক ক'ব লাগিব যে ইউ এপ্লাই যদি এপ্লাই নকৰে তেতিয়াহ'লে কেচবিলাক চলি থাকিব এতিয়া অসমত যিবিলাক আমি মানুহক কানেক্ট কৰিলোঁ যিবিলাক হিন্দু বেংগলী আমিও ৰিকুৱেষ্ট কৰিছিলোঁ যে এপ্লাই কৰক তেওঁলোকে কৈছে আমি ভাৰতীয় আমি চি এত এপ্লাই নকৰোঁ অলমষ্ট অল হিন্দু বেংগলীজ যাকেই আমি এপ্ৰ'চ কৰিছোঁ তেওঁলোকে কৈছে যে আমি ভাৰতীয় আমাৰ লগত ডকুমেণ্টছ আছে আমি কেতিয়াও তাত আবেদন নকৰোঁ দে উড লাইক টু কণ্টিনিউ উই দ্য প্ৰচিডিংছ ৰাডাৰ দেন এপ্লাইং ইন চি এ গোটেই অসমৰ ধাৰণাটো চি এ বদলাই দিলে হিন্দু বঙালী মানুহবিলাকে কৈছে যে আমি চি এত আবেদন নকৰো কাৰণ আমি ভাৰতীয় গতিকে আমি কেছত যাম লাগিলে সেইকাৰণে আজিৰ দিনত কাঠ আবেদন কৰা মানুহৰ সংখ্যা হ'ল আঠজন মানুহে এপ্লাই কৰিছে এইটো হ'ল লেটেষ্ট ফিগাৰ অসমত কাঠ আবেদন কৰা মানুহৰ সংখ্যা আফটাৰ থ্ৰী মান্থ অফ ফ'ৰ মান্থ কা অহাৰ পিছত আঠজন মানুহে আবেদন কৰিছে আৰু মই যিমান দূৰ জানো মই ফ'ল' আপ কৰি আছোঁ দুজনে ইণ্টাৰভিউত আহি হাজিৰ হৈছিল বাকী ছয়জনে আবেদন কৰিও তেওঁলোকে আৰু আগবঢ়া নাই চ' কাৰ লেটেষ্ট এইটোৱে যিসকলে জানিব খোজে মইতো ভাবি থৈছিলোঁ যে অন্ততঃ দুই তিন লাখ মানুহে আবেদন কৰিব বাকী আন্দোলনকাৰীসকলেতো বিছ পঁচিছ ত্ৰিছ পঞ্চাছ যি পাইছিল তাকে কৈছিলে সেইকাৰণে এই পাঁচজন মানুহৰ মৃত্যুৰ এদিন ভাল হিচাপ এটা অসমত হ'ব ছ' ফৰ এইট পিপল ইন আছাম হেজ এপ্লাইড ফৰ চিটিজেনশ্বিপ চিটিজেনশ্বিপ আণ্ডাৰ নিউলি এমেণ্ডেড চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট আউট অফ এইট পিপল অনলি টু হেজ এপিয়াৰ্ড ইন দ্য ইণ্টাৰভিউ হুৱেন আই কনটেক্টেড মেনি হিন্দু বেংগলী ফেমিলি ডেট হোৱাই নট ইউ আৰ এপ্লাইিং আণ্ডাৰ চি এ they told me that we are convinced about our indian citizenship we entered into the country prior to 1971 and we do not want to apply under ca rather we want to prove our citizenship in a court of law so that is the general sentiment among the people in assam however there will be exception so we will give a chance to all the people whose cases are pending in different courts to apply for CA. But even then the feedback with me is that they are not going to apply. I, uh, that has to be decided by the judges. Once the case before the FT, I cannot give any direction. But FT judges are aware about CA. So they have to act according to the law. I cannot give any direction to the judges. But of course I can tell my PP to flag the amended provision before the tribunal. This is the amended law. But direction has to come from the court itself. And whether there is a direction or no direction, they can anyway apply under the in the portal. Portal is open. It is a misleading. We, are, we, we cannot drop any cases. And there is we are only saying that before filing case, ask them to appear before the uh, apply before the portal. Because even if you file a case, you will get a no result because they are entitled for citizenship. So we are not saying dropping or not dropping. We are only flagging the provision of law. That this is the legal provision. আইনৰ কথা কোৱাৰ পিছতো আঠজন মানুহেহে আবেদন কৰিছে আমিতো এনকাৰেজ কৰি আছো যে সমস্যাবোৰ সমাধান হ'লে হওক এপ্লাই কৰিলে কৰক কিন্তু কোনেও কৰিবই নোখোজে আমাৰতো পাৰ্টিৰ ফালৰ পৰাও বৰাক ভেলীত আমি আউটৰিচ প্ৰগ্ৰেম কৰিছোঁ দে নকৰে কোনো তেওঁলোকে চবেই কয় যে আমি কিয় এপ্লিকেশ্যন কৰিম এটা কারণে গোটে আন্দোলন সেইটো লাহে লাহে প্রমাণ হয়ে আছে আই আই অফ হেজ এনি থিং টু ফিয়ার ইন ব্রহ্মপুত্র ভেলি দিছ মে বি কানেক্ট টু এন এক্সটেন্ট বাট ইন বরাক ভেলি দেয়ার ইজ নো ফিয়ার এমং দ্য হিন্দু বেঙ্গলি বাট স্টিল দে আর নট এপ্লাইং খুব বেশি গৈ গে এক লাখ দেড় লাখ হলে তো হয় ভারত সরকার আইন এখন বনাইছে কিবাটা ভেলু কোনোবাই পাওক ইমান আমিও ইমান ষ্টেণ্ড ললো চি এৰ ফেভাৰত কিবা এটা লাভ হয় যদি হওক একো লাভ নাই বিৰোধিতা সকলৰো সন্মানটো থাকক সমৰ্থন কৰা সকলৰো সন্মানটো থাকক এতিয়া দুইটা পক্ষৰে সন্মান নোহোৱা হৈ গল আপোনালোকৰো সন্মান থাকক ইমান লিখিলে আমাৰো সন্মান গ'ল আপোনালোকৰো গ'ল বিৰোধিতা কৰা সকলৰো গ'ল সেইকাৰণে মই চেষ্টা কৰি আছো অন্তত ডেৰ লাখ মান হ'লে আন্দোলন কৰা পাৰ্টীয়েও কব পাৰিব যে কৈছিলো নহয় ডেৰ লাখ হ'ল বিশ লাখ নহলেতো ডেৰ লাখ হল আমিও ক'ব পাৰিম যে আমি ইমান সমৰ্থন কৰিলো অন্ততঃ ডেৰ লাখ মানুহেতো ন্যায় পালে আপোনালোকেও ক'ব পাৰিব ইমান টক্সো পাতিলো ইমান লিখিলো আমিতো অন্তত ডেৰ লাখটোতো হ'ল